আজিৰ এই ভিডিঅ'টো ক্লাছ ফ'ৰ লেচন টু মানুহৰ মাজলৈ কাপোৰ কেনেকৈ আহিল পাটটো আলোচনা কৰে মাৰে গোটেইখিনি কুৱেশ্যন আনচাৰৰ ভিডিঅ' আপলোড কৰা হৈছে যদিহে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত ক্লিক কৰি কুৱেশ্যন আনচাৰ খিনি লিখি লব পাৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে পাঠ নম্বৰ দুই মানুহৰ মাজলৈ কাপোৰ কেনেকৈ আহিল এইটো হ'ল অৰুণাচলৰ মিচিঙি জনজাতিৰ এটা সাধুন অৰুণাচল প্ৰদেশত কামলাং নামেৰে এখন নৈ আছে অৰুণাচল প্ৰদেশত কামলাং নামেৰে এখন নৈ আছে এতিয়া পৰীক্ষাত সুধিব পাৰে যে অৰুণাচল প্ৰদেশত থকা নৈখনৰ নাম কি এতিয়া তোমালোকে লিখিব লাগিব যে অৰুণাচল প্ৰদেশত থকা নৈখনৰ নাম হ'ল কামলাং নৈ পুৱানাছা নামৰ ডেকা এজন প্ৰায়েই তালৈ মাছ মাৰিবলৈ যায় আৰু সেই কামলাং নৈখনত পুৱানাছা নামৰ অৰুণাচল প্ৰদেশৰ এজন ডেকা ল'ৰাই তাত মাছ মাৰিবলৈ যায় কোৱা নাচা ঘাট মাওৰা মানে কোৱা নাচাৰ মাক দেউতাক কোনো নাই তেওঁ ওৰে দিনটো পথাৰত কাম কৰিলেহে দুবেলা দুমুঠি খাবলৈ পায় আৰু কোৱা নাচাই যদিহে গোটেই দিনটো পথাৰত কাম কৰে তেতিয়াহে দুবেলা দুমুঠি মানে ভাত খাবলৈ পায় নহ'লে তেওঁৰ পেটত গাঁঠি টেকেলিও কাটি নহ'লে তেওঁ নহ'লে কোৱা নাচাই একোকে খাবলৈ নাপায় তেওঁৰ কিন্তু মাছ ধৰাত হেঁপাহ কিন্তু কোৱা নাচা কেৱল মাছ ধৰিহে তেওঁ ভাল পাইছিল এদিন তেওঁ কামলাঙৰ পানীত এখন দলঙা পাতি থৈছিল আৰু কোৱা নাচাই এদিন এখন কামলাঙৰ পানীত মানে কামলাং নৈৰ পানীত এখন দলঙা পাতি থৈছিল এতিয়া সুধিব পাৰে যে কামলাং নৌত কোৱা নচাই কি পাতি থৈছিল তোমালোকে লিখিব লাগিব কামলাং নৌত কোৱা নচাই এখন দলঙা পাতি থৈছিল গধূলিবোৰত দলঙাখন দাঙি তেওঁ আনন্দত জপিয়াই উঠিল আৰু জালখন পাতি তেওঁ ঘৰলৈ গুচি আহিল তাৰপিছত গধূলি পোৱা নাচাই জালখন চাবলৈ গৈছিল কামলাং নৈত আৰু জালখন যেতিয়া দাঙি চালে তেতিয়া পোৱা নাচাই আনন্দত জপিয়াই উঠিছিল দুটা অচিনাকি মাছ দলঙত উঠিছে কাৰণ দুটা ডাঙৰ অচিনাকি মাছ দলঙাখনত উঠিছে মানে জালখনত উঠিছে তাৰে এটা সৰু আৰু আনটো ডাঙৰ সেই মাছ দুটাৰ এটা মাছ সৰু আৰু আনটো মাছ হ'ল ডাঙৰ ডাঙৰ মাছটো দেখি তেওঁৰ চকু থৰ হ'ল আৰু ডাঙৰ মাছটো দেখাৰ লগে লগে কোৱা নাচাই থৰ হৈ চাই ৰুইছিল মানে মাছটো চাই আছিল ঘৰলৈ নি লাওৰ খোলা এটা ডাঙৰ মাছটো জীয়াই থ'লে আৰু সৰু মাছটো খালে তাৰপিছত কোৱা নাচাই মাছ দুটা ঘৰলৈ নি ডাঙৰ মাছটো কি কৰিলে লাওৰ খোলা এটাত জীয়াই থলে আৰু সৰু মাছটো কোৱা নাচাই খালে পাছদিনাখন গধূলি কামৰ পৰা উভতি আহি কোৱা নাচাই তেওঁৰ ঘৰটো কাপোৰেৰে ভৰি থকা দেখিলে আৰু মাছ ধৰি অহাৰ পিছদিনা পিছদিনা যেতিয়া গধূলি কামৰ পৰা কোৱা নাচাই ঘৰলৈ উভতি আহিল তেতিয়া কোৱা নাচাই দেখিলে যে ঘৰটো কাপোৰেৰে ভৰি আছিল এদম কাপোৰ মানে বহুতো কাপোৰেৰে কাপোৰেৰে ঘৰটো ভৰি আছিল কোনে বাৰু আনি চলে কাপোৰৰ দমটো বিস্ময়ত তেওঁৰ চকু কপালত উঠিছিল কোৱা নচাই কাপোৰ বিলাক দেখা পায় মানে বহুতো কাপোৰ দেখা পায় কোৱা নাচাই আচৰিত হৈ গৈছিল যে কোনে বাৰু এই কাপোৰ বিলাক আনি ইয়াত থলে মানে কোৱা নাচাৰ ঘৰত থলে নিতৌ ৰাতিপুৱা মাছটোক আহাৰ খুৱাই কোৱা নাচা কামলৈ যায় আৰু প্ৰতিদিনে ৰাতিপুৱা সেই ডাঙৰ মাছটোক সেই ডাঙৰ যিটো মাছ জীয়াই ৰাখিছিলে কোৱা নাচা সেই মাছটোক আহাৰ খুৱাই কোৱা নাচাই কাম কৰিবলৈ গুচি যায় ঘূৰি আহি প্ৰতিদিনে তেওঁ বাৰে বৰণীয়া কাপোৰেৰে ঘৰটো ভৰি থকা দেখা পায় আৰু যেতিয়া তেওঁ ঘৰলৈ ঘৰলৈ উভতি আহে কাম কৰি তেতিয়া কোৱা নাচাই দেখা পায় যে কাপোৰেৰে ঘৰটো ভৰি আছে মানে পিছদিনাখন আৰু বেছি কাপোৰেৰে ঘৰটো ভৰি আছে এদিন ৰহস্যভেদ কৰিবলৈ তেওঁ কামলৈ নগৈ ঘৰটোৰ ওচৰতে লুকাই থাকে আৰু কোনেনো বাৰু কাপোৰবিলাক আনি ইয়াত দমাই থৈছে সেই কথাটো জানিবৰ বাবে কোৱা নাচাই কামৰ নগৈ ঘৰটোৰ ওচৰতে মানে কোৱা নাচাৰ ঘৰটোৰ ওচৰতে ডুকাই থাকিল কোৱা নাচাই দেখিবলৈ পালে যে মাছটোৱে লাহেকৈ নিজৰ ৰূপ এৰি এজনী ডিপ লিপ ছোৱালী হ'ল আৰু তাৰপিছত কোৱা নাচাই দেখিবলৈ পালে যে মাছটোৱে নিজৰ ৰূপ সলনি কৰি এজনী ধুনীয়া সুন্দৰী ছোৱালী হ'ল মানে ফটোত তলত যিখন ছবি দিয়াই আছে তলৰ ফালে তেনেকুৱা এজনী সুন্দৰ ছোৱালী হৈ গ'ল মাছটোৰ পৰা তাই তাঁতশাল মেলি খট খটাই কাপোৰ ববলৈ ধৰিলো আৰু নিজৰ ৰূপ সলাই ছোৱালীজনীয়ে তাঁতশাল মেলি কাপোৰ ববলৈ ধৰিলো কোৱা নাচাই সাউতকৰে গৈ তাইৰ হাতত থাপ মাৰি ধৰি সুধিলে তাৰপিছত কোৱা নাচাই লুকাই আছিলে গতিকে কোৱা নাচাই সাউতকৰে গৈ মানে তৎক্ষণাত গৈ ছোৱালীজনীৰ হাতত থাপ মাৰি ধৰিলে আৰু সুধিলে তই কোন ক'ৰ পৰা আহিছ কেনেকৈ কাপোৰ ববলৈ শিকিলি কোৱা নাচাই ছোৱালীজনীক প্ৰশ্ন কৰিলে যে তই কোন আৰু ক'ৰ পৰা আহিছ আৰু কেনেকৈ কাপোৰ ববলৈ শিকিলি এই কুৱেশ্যনখিনি এই প্ৰশ্নখিনি কোৱা নচাই ছোৱালীজনীক সুধিলে ফুলবোৰৰ এই নমুনাবোৰ ক'ত পালি লগতে এয়াও সুধিলে যে ফুলবোৰৰ এই নমুনাবোৰ তই ক'ত পালি সৎমত খাই ছোৱালীজনীয়ে ক'লে তেতিয়া চক খাই উঠি ছোৱালীজনীয়ে ক'লে মই শামব্ৰু ফৈদৰ জীয়ৰী জীয়ৰী হামব্ৰুমাই যে মই হামুব্ৰু ফৈদৰ জীয়ৰী হামব্ৰুমাই গতিকে ছোৱালীজনীৰ নাম কি আছিল হামব্ৰুমাই ঘৰ কামলাঙৰ আৰু ছোৱালীজনীৰ ঘৰ ক'ত আছিল শামব্ৰবাইৰ ঘৰ আছিল কামলাঙৰ আদি মানৱী নিমকেই মোক শিপিনী হবলৈ কোৱাত মই কাপোৰ বোৱা আৰম্ভ কৰিলো ফুলৰ নমুনাবোৰ কত পালো শুনা তাৰপিছত ছোৱালীজনীয়ে কলে যে তুমি শুনা যে ফুলৰ নমুনাবোৰ মই কত পালো মই পানীৰ বুৰ বৰণি পানীৰ ঢৌ পাহাৰৰ গছ গছনিৰ সৌন্দৰ্য দেখি মোহিত হৈ সেইবোৰৰ চানে সি কাপোৰত ধুই লওঁ যে মই পানীৰ যিবিলাক বুৰ বৰণি উঠে আৰু পানীৰ যে ঢৌ উঠে পাহাৰৰ গছ গছনিৰ সৌন্দৰ্য দেখি মোহিত হৈ সেইবিলাকৰ চানেকী কাপোৰ তুলিলে পানীত দেখা ৰং নীলা আৰু বগা এই তিনি ৰঙৰ সাপ দেখি তাৰো ৰঙীন চানেকীৰে দুটা তুলিলো পানীত দেখা পোৱা ৰঙা নীলা আৰু বগা এই তিনি ৰঙৰ সাপ দেখি তাৰ পৰা ৰঙীন চানেকীৰে দুটা তুলিলো আকাশৰ মনোমোহা ৰং ডাৱৰৰ লুকা ভাকু আৰু মাছৰ বাকলিৰ চিকমিকনিৰ ছবিৰেও কাপোৰত দুটা বাচিলোঁ আৰু লগতে এয়া ক'লে যে আকাশৰ যি মনোমোহা দৃশ্য ৰং ডাৱৰৰ লুকা ভাকু আৰু মাছৰ বাকলিৰ চিকমিকনিৰ ছবিৰেও কাপোৰত দুটা বাচিলোঁ শাম্বব্ৰু বাইৰ কথাবোৰ শুনি কোৱা নচা মোহিত হয় আৰু শাম্বব্ৰুমায়ে কোৱা কথাখিনি শুনি কুঁৱা নচাই মোহিত হৈ গ'ল তেওঁ তাইক বিয়া কৰিলে আৰু তাৰপিছত পোৱা নচাই হামব্ৰুবাইক বিয়া কৰালে পুৱা নচাই শামব্ৰুমাইৰ লগত যুগ্ম জীৱন আৰম্ভ কৰিলে আৰু তাৰপিছত কোৱা নচাই শামুব্ৰুমাইৰ লগত যুগ্ম জীৱন আৰম্ভ মানে বিবাহিত জীৱন আৰম্ভ কৰিলে এদিন তেওঁলোকে কাপোৰবোৰ ৰ'দত শুকাবলৈ দিছিল আৰু তাৰপিছত তেওঁলোকে মানে পোৱা নচা আৰু শামুব্ৰুমাই সিহঁতৰ কাপোৰবিলাক ৰ'দত শুকাবলৈ দিছিল হঠাতে অহা ধুমুহা বতাহে কাপোৰবোৰ উৰুৱাই নি পৃথিৱী পৃথিৱীৰ চুকে কোণে সিঁচৰিত কৰি দিলে আৰু হঠাতে ধুমুহা আহিল কাপোৰবিলাক শুকাবলৈ দিছিলে আৰু তাৰপিছত হঠাতে ধুমুহা আহিল আৰু ধুমুহা বতাহ আহি গোটেইবিলাক কাপোৰ উৰুৱাই লৈ গ'ল আৰু পৃথিৱীৰ চাৰিওফালে চুকে কোণে সিঁচৰিত কৰি দিলে যিবোৰ ঠাইত কাপোৰবোৰ পৰিল সেই ঠাইৰ মানুহবোৰে ইয়াৰ পৰা তেতিয়াৰে পৰা কাপোৰ ব'ব নাহে আৰু যিবিলাক ঠাইত কাপোৰবোৰ পৰি গ'ল মানে হামগ্ৰু বায়ে বোৱা কাপোৰ বিলাক বতাহত উৰি গৈ পৰিল সেইবিলাক ঠাইৰ মানুহবোৰে তেতিয়াৰে পৰা কাপোৰ ববলৈ জনা হ'ল শামগ্ৰুমায়ে কথাটো গম পাই ক'লে পৃথিৱীৰ উপকাৰ পৃথিৱীৰ উপকাৰ হ'ল আৰু তেতিয়া যেতিয়া শামগ্ৰুমায় কথাটো গম পালে তেতিয়া হামগ্ৰুমায়ে ক'লে যে পৃথিৱীৰ উপকাৰ হ'ল আদি মানৱী নিমকীয়াৰ মনোবাঞ্চ পূৰ্ণ হ'ল আৰু আদি মানৱী নিমকেৰ যি মনোমাঞ্চা আছিল সেয়াও পূৰ্ণ হ'ব ইয়াৰ কুৱেশ্যন আনচাৰখিনিৰ ভিডিঅ' আগতে আপলোড কৰা হৈছিল যদি চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত ক্লিক কৰি চাব পাৰিব